মু জিকি আপোনালোক স্বাগত কৰোঁ আিডৰে আজি আমি এই ভিডিঅ'ৰে দেখিবা বনভোজ উপলক্ষে গোটেই সুন্দৰ ৰচনাটি চেনেল নবস্ক্ৰাইব কৰোঁ তেবে চলি ষ্টাৰ্ট কৰিব প্ৰথমে দেখা উপক্ৰম মনোষকৰ্ম জীৱনৰে বেছি হৈ থাকে নিজ জীৱনৰে হচ খুচি ভৰি দে সময় নাচ গীত মনখোলা গপ তথা মনলভা প্ৰাকৃতিক দৃশ্য দৰ্শনৰে নিজক নিয়োজিত কৰি থাকে প্ৰাকৃতিক দৃশ্য দৰ্শন সময় বনভোজৰ আয়োজন এক মনমুগ্ধ প্ৰস্তাৱ বনভোজৰে মনুষ্য আনন্দ উপভোগ কৰাে সগে খাদ্যপ্ৰয় আয়োজনৰে মজি যায় দুনি সবুকি ভুনি যায় ক্ৰমশ বনভোজৰে আচৰ জমি যায় দেখা প্ৰকৃষ্ট সময় বনভোজিপাই শীত ঋতু আৰু বসন্ত ঋতু সময় প্ৰকৃষ্ট সময় গ্ৰীষ্ম আৰু বৰ্ষা ঋতুৰে বনভোজ কৰিব সুবিধাজনক নুহে চৰকাৰী চাকৰিয়ানে বিভিন্ন চৰকাৰী ছুটীৰে বনভোজ কৰিবকু যাতি স্কুল কলেজৰ পিলা মানে ৰবিবাৰ কি নিৰ্দিষ্ট ছুটি মানকেৰে বনভোজ কৰিবৰে শিক্ষক তথা অধ্যাপক মানে যাই থাকি ବଣଭୋଜି ଯିବା ପୂର୍ବରୁ ସ୍ଥାନ ନିରୂପିତ ହୋଇଥାଏ ସେଥିପାଇଁ ସମସ୍ତଙ୍କ ଠାରୁ ଚାନ୍ଦା ସଂଗ୍ରହ ମଧ୍ୟ କରାଯାଇଥାଏ ସେହିପରି କେତେଜଣ ବନ୍ଧୁ ବା ପରିବାର ସଦସ୍ୟମାନେ ମିଶି ନିଜ ଭିତରେ ଚାନ୍ଦା ସଂଗ୍ରହ କରି ବଣଭୋଜି କରିବାକୁ ଯାଇଥାନ୍ତି ଏବେ ଦେଖିବା ସ୍ଥାନ ନିର୍ବାଚନ ପାଇଁ ବିଭିନ୍ନ ପ୍ରସ୍ତାବ ବଣଭୋଜି ପାଇଁ ସ୍ଥାନ ଅନୁକୂଳ ହେବା ନିହାତି ଦରକାର ବଣଭୋଜି ଯିବା ପୂର୍ବରୁ স্থান নির্বাচন হওয়া তো সাধারণত কথা বনভোজি যাওয়া ব্যক্তি বিশেষ বণভোজিপাঁ স্থান নিরূপণ উদ্দেশ্যে বিভিন্ন প্রস্তাব থাকে সেতক কট খাই যায় কিন্তু প্রস্তাব পরে প্রস্তাব আসবেন লাগি থাকে কেউ স্থানের প্রাকৃতিক সৌন্দর্য মনলভা হয়ে গমনাগমর অসুবিধা প্রতিবন্ধক হেয়ে କେଉଁଠିକୁ ଡଙ୍ଗାରେ ଯିବାକୁ ହେବ ତ ଆଉ କେଉଁଠିକୁ ବହୁତ ବାଟ ଚାଲି ଚାଲି ଯିବାକୁ ହେବ ସେଠାରୁ ରାତିରେ ଆଉ ଫେରିବାର ସୁବିଧା କିଛି ନାହିଁ କେତେକ ସ୍ଥାନ ଘଞ୍ଚ ଜଙ୍ଗଲ ମଧ୍ୟରେ ତ ଆଉ କେତେକ ସ୍ଥାନ ପାହାଡ଼ ଉପରେ ଏହିପରି ବିଭିନ୍ନ ପ୍ରସ୍ତାବ ଆସେ କିନ୍ତୁ ଶେଷରେ ସବୁ ସୁବିଧା ଥାଇ ବଣଭୋଜି କରିବାର ସ୍ଥାନ ନିରୂପିତ ହୁଏ ଏବେ ଦେଖିବା ବଣଭୋଜିର ପ୍ରସ୍ତୁତି ବଣଭୋଜି ପାଇଁ ନିରୂପିତ ସ୍ଥାନର দূরতা প্রথমে বিচারকই মুন্ড পিছাচন্দা আদায় করা যায়। গাড়ি ভড়া ভাঁ আগুয়া টঙ্কা দিয়া যাই দরি হন্ডা ডেকচি বালিটি প্রভৃতি ভাড়ার নিয়ে যা চল ডালি খালি প্লাষ্টিক গ্লাস পনিপরিবা আদি আবশ্যকীয় জিনিস কিনা যায়। ভালো মাছ কি মাংসর ব্যবস্থা করা যাই থাকে সেইপর ভাল রাঁধুনিয়া সাগরে যা আগুয়া যোগাড়া যাই থাকে ৰন্ধা ভাল নহলে ভজিৰ মজা গলা তে ৰান্ধুীয়া কথা সমস্তে উঠা বনভোজী চাংগু মজামী পাই ৰেডিঅ' মাইক তডু চেছ কাৰম বোৰ্ড ইত্যাদি নিহাতি দৰকাৰ এই চবু যোগাড় হৈ যাবাৰ ব্যৱস্থা হৈ থাকে নিজৰ বনভোজৰ স্তুতিক মনে পকাই দিব ফটো টি নিতি দৰকাৰ সেইপাই জনে কামেৰামেন কামেৰাৰ সৈতে যাব ব্যৱস্থা কৰা ভোজি ৰৰ প্ৰস্তুতি হু বনভোজৰে আনন্দৰ উপভোগ বনভোজ উদ্দেশ্যৰে যাওঁ লোক মানে তথা ছাত্ৰ ছাত্ৰী মানে মন আনন্দৰ এভোগ কৰ ବଣଭୂମିରେ ପ୍ରାକୃତିକ ସୁଷମା ଓ ବିହଙ୍ଗମାନଙ୍କର ମନମୁଗ୍ଧକର ଓ ଶ୍ରୁତି ମନୋହର ବ୍ରାବ ବଣଭୋଜି ପରିବେଶକୁ ଉପଭୋଗ କରେ ସୁଲୁସୁଲିଆ ପବନ ସାଙ୍ଗକୁ ବୃକ୍ଷ ଜାରିର ସୁଶୀତଳ ଛାୟା ପରିବେଶକୁ ଆହୁରି ମନମୁଗ୍ଧକର କରିଥାଏ ରନ୍ଧନ କାର୍ଯ୍ୟରେ ସାହାଯ୍ୟ କରି କେହି କେହି ଆନନ୍ଦ ପାଆନ୍ତି କେହି କେହି ଖେଳ ନାଚ ଗୀତରେ ମଜିଥାନ୍ତି ଫଟୋବାଲା ଫଟୋ ଉଠାଇବାରେ ବ୍ୟସ୍ତ ଥାଏ ବଣଭୋଜି ପାଇଁ ଯାଉଥିବା ଦଳ ଏକତ୍ର ହୋଇ ଫଟୋ ଉଠାଇବାରେ ମଜା ନେଉଥାନ୍ତି ପ୍ରାକୃତିକ ସୌନ୍ଦର୍ଯ୍ୟ ଅବଲୋକନ କରିବାରେ କେହି କେହି ମଜିଯାଇଥିବା ବେଳେ କେହି କେହି ହାସ୍ୟ ରସାତ୍ମକ କଥୋପକଥନରେ ବ୍ୟସ୍ତ ଥାନ୍ତି ଏହିପରି ବିଭିନ୍ନ କାର୍ଯ୍ୟରେ ସମସ୍ତେ ବ୍ୟସ୍ତ ଥିବାବେଳେ ରାନ୍ଧୁଣିଆ ଖାଦ୍ୟ ପ୍ରସ୍ତୁତିର ସଙ୍କେତ ଦିଏ ସେହି ସଙ୍କେତ ତଥା ଇଙ୍ଗିତରେ ସମସ୍ତେ ଏକାଠି ଯାଇ ବସନ୍ତି খাই সময়ে নানা হস কৌতুক চলি থাকে বনভোজ আনন্দ মাহ উৎসৱ মধ্যৰে শেষ পৰ্যায়ৰ উপনীত হু এবে দেখা ঘৰ বাহুডা খিৰাপিপেৰে সমসে সামান্য বিশ্ৰাম নিপেৰে সমসে ঘৰ বাহিব ব্যস্ত হোৱ এতিপ সজবাজলে ৰোষ উপকৰণগুড়ি ধৰি চফা কৰা যায় তাপরে গাড়িরে জিনিসপত্র লদা হুয়ে সমস্তে গাড়িরে বসিলা পরে গাড়ি ঘর মুহা ছুটে পথমধ্যরে মন মদুয়া গীত সমস্ত বায়া করেদাই যথা স্থানরে গাড়ি আসি লাগে এ পরে ফেরস্ত পর্ব আরভ হুয়ে যা ঠিক যে আসি থাকে তাহা সেই জিনিস ফেরস্ত দিয়া যায় বনভোজি স্তুতি ও অনুভূতি ভুলিবার নুহে। এবে দেখিবা দেখবা শেষ কথা କର୍ମମୟ ଜୀବନରେ ମନର ପରିବର୍ତ୍ତନ ନିହାତି ଦରକାର ସେତେବେଳେ ଯାଇ କର୍ମୀ କାର୍ଯ୍ୟରେ ସଫଳ କାମ ହୋଇପାରିବ ତେଣୁ ଜୀବନକୁ ଉପଭୋଗ କରିବାକୁ ହେବ ସେଥିପାଇଁ ମନୋରଞ୍ଜନ କାର୍ଯ୍ୟକ୍ରମ ଆଶ୍ରୟ ନେବା ନିହାତି ଦରକାର